Praise the Lord, Church. I believe apna look bhalase aru the Lord is with us. Is our atma pobitra atma amar logot ase. And today also we are ready for the ministry of the Word of God. Is our baikor porisor jar karne prastut hoisu. And we welcome you, Church. Let's prarthna re ami ajer porisor jar arambho koru. পিতৃ ঈশ্বৰ আপোনাৰ পবিত্ৰ চৰণত যীশুৰ নামত আহিছোঁ আৰু প্ৰভু আপোনাৰ অতিকে মৰমৰ লোকবিলাকৰ লগত প্ৰভু তোমাৰ সন্তানসকলৰ লগত আপোনাৰ পবিত্ৰ বাক্য আলোচনাৰ কাৰণে প্ৰস্তুত হৈছোঁ হলি স্পিৰিট ইনস্পায়াৰ্ড মি ডিভাইনলি এণ্ড লৰ্ড যিমানেই শুনিব তোমাৰ বাক্য সকলোকে প্ৰভু পবিত্ৰ আত্মাৰে তুমি বুজিবৰ কাৰণে সহায় কৰিবা এণ্ড গেট দেম লৰ্ড ইয়ৰ ৱৰ্ড ষ্টেবলিছ ইন দে হাৰ্ট প্ৰভু তেওঁলোকৰ হৃদয়ত তোমাৰ বাক্য তুমি ষ্টেবলিছ কৰিবা যীশুৰ নামত প্ৰাৰ্থনা কৰিছোঁ আমেন আজি আমি এটা বিষয় আলোচনা কৰিম আৰু এই বিষয়টো ভেৰি ইম্পৰ্টেণ্ট টপিক দ্য বাইবল হেজ লট টু চে এবাউট ইট ঈশ্বৰ বাক্যই আৰু সেই বিষয়টো হৈছে দ্য ছেকেণ্ড কামিং অফ ক্ৰাইষ্ট যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমন এজ উই নো দ্য বাইবল ইজ দ্য ৱৰ্ড অফ দ্য লিভিং গড বাইবল হৈছে ঈশ্বৰৰ জীৱন্ত নিঃশাসিত বাক্য আৰু এই বাইবল 28% প্ৰফেচি a prophecy bharpur hoy ase that means the bible contains 28% of prophecy bhabishyat bani re poripurna hoy ase aru bible ot jiman kotha record hoy ase everything is inspired by the holy spirit hokolu baikoy dutiyo timothy tini odha ulopode koise je god breathed ishwaror niswakhit baiko hoy pobitro atmar pura inspired kora hoyse but everything that is recorded jiman bikhoy bible ot recorded hoy ase stories bilak that are not hokolu bilak ishwar mukhor pura ulai oha baikon hoy for example ami bible ot different stories ami paiso ami righteous manuhor kahini paiso dusto manubilakor kahini ami ullekh paiso ami satanor kotha record paiso bible on and teor jiman deceptions bilak ase then the ishwaror je mightiness teor je parakramor karjaoli ami dekhiso jesus christor ministry everything that recorded hoy ase ar he karone bible ot everything jiman bikhoy bilak recorded hoyse ar he hokolu bilak amar benefitor karone hoy jate ami tar pura hikibo paru je ishwore ki beya pae ar ishwore ki bhal pae ar keneke ami he story bilak পৰা দুষ্ট মানুহৰ ষ্টৰীৰ পৰা আমি জানিব পাৰোঁ যে ঈশ্বৰে সেই কামবিলাক ঘীণ কৰে সেইকাৰণে ঈশ্বৰে তেনেকুৱা ষ্টৰীবিলাক তাত ৰেকৰ্ড কৰিছে যাতে আমি সেইবিলাকৰ পৰা আঁতৰি থাকোঁ ৰাইচিয়াছ মানুহৰ ষ্টৰীবিলাক ঈশ্বৰে উল্লেখ কৰিছে তাত যাতে আমি তেওঁবিলাকৰ ফুটষ্টেপ ফ'ল' কৰিব পাৰোঁ আৰু এটা ধাৰ্মিক জীৱন যাপন কৰিব পাৰোঁ তাৰ উপৰিও দ্য মোৰ বহুত পাৰ্ট এটা লাৰ্জ নাম্বাৰ অফ পাৰ্ট ঈশ্বৰৰ বাক্য বুলি কৈছে তেওঁৰ মুখৰ পৰা ওলাই অহা নিশ্বাসিত বাক্য বাইবেলত ৰেকৰ্ডেড হৈ আছে অ'কে চ' আমি যদি এটা এক্সাম্পল আমি চাওঁ চলোমনৰ কিং চলোমনৰ জীৱন যদি আমি চাওঁ তেতিয়াহ'লে তেওঁৰ প্ৰাৰ্থনা আমি জানো একচুৱেলি তেওঁৰ প্ৰাৰ্থনাই ঈশ্বৰক সন্তুষ্ট কৰিছিলে আৰু ঈশ্বৰ তেওঁৰ জীৱনৰ আৰ্লি লাইফত ঈশ্বৰ সন্তুষ্ট আছিলে বা যদি আমি তেওঁৰ লেটাৰ সময়টো চাওঁ মানে তেওঁৰ শেষ সময় যেতিয়া তেওঁৰ মৃত্যুৰ আগমুহূৰ্তৰ যিবিলাক সময় আছিলে আৰু সেইবিলাকত ঈশ্বৰ অতি দুখ পালে বুলি কৈছে চলোমনৰ জীৱনৰ পৰা চলোমনক ঈশ্বৰে পৰিৱৰ্তনৰ কাৰণে সুযোগো দিছিলে বাট বাইবেলে ৰেকৰ্ড কৰিছে যে তেওঁ ৰিপেণ্ট কৰা নাছিলে গতিকে তেওঁৰ যিটো ষ্টৰী যিমান ইনস্পায়াৰিং ষ্টৰী আছে আমি তেওঁৰ বিষয়ে জানো বাট তেওঁৰ লেটাৰ লাইফ ঈশ্বৰৰ সন্তুষ্ট কৰা নাছিলে গতিকে সেই বিষয়বিলাক আমাৰ অনুকৰণৰ কাৰণে ৰখা হোৱা নাই বাট উই হেভ টু লাৰ্ণ ফ্ৰম দোজ ষ্টৰিজ সেই ষ্টৰিজবিলাকৰ পৰা শিকিবলগীয়া কথা আছে এনিৱে আজি আমাৰ পইণ্টটো হৈছে যে এ লাৰ্জ পাৰ্ট অফ দ্য বাইবল বাইবলৰ এটা লাৰ্জ পাৰ্ট এটা বৃহৎ অংশ প্ৰফেটিক হয় একচুৱেলি ভৱিষ্যতবাণীৰে ভৰপূৰ হৈ আছে আৰু প্ৰফেটিক স্কলাৰসকলে কৈছে যে বাইবলত মোৰ দেন 1000 প্ৰফেচিজ আছে 1000তকৈ বেছি প্ৰফেচি আছে আৰু তাৰে ইতিমধ্যে 500 প্ৰফেচি ফুলফিল হৈছে 500তকৈও বেছি প্ৰফেচি ফুলফিল হৈছে ডেট মিনচ 50% প্ৰফেচি ফুলফিল হৈছে আৰু 50% য়েট টু কাম আৰু আহিবলগীয়া আছে আৰু সেইবিলাক এণ্ড টাইমৰ লগত জড়িত হৈ আছে শেষৰ সময়ৰ লগত জড়িত হৈ আছে আৰু এই বিষয়বিলাক ষ্টাডিৰ এটা মেটাৰ হয় স্কেটলজিৰ আৰু স্কেটলজিৰ অৰ্থ হৈছে যে যি ভৱিষ্যতৰ বিষয়বিলাকক আলোচনা কৰে আৰু এই যি 50% প্ৰফেচি আছে ই আমাৰ ফিউচাৰ ইভেণ্টবিলাকৰ লগত জড়িত হৈ আছে ইট উইল কাম টু পাছ যদি 50% এতিয়ালৈকে ফুলফিল হৈছে দ্য নেক্সট 50% উইল চিয়'ৰলি বি ফুলফিল্ড আমি ইন আইজায়া আইজায়া যদি আমি চাওঁ 46:9-10
তাত ঈশ্বৰে প্ৰফেট আইজায়াৰ জৰিয়তে ডিক্লেয়াৰ কৰিছে তেওঁ কৈছে কিয়নো মই ঈশ্বৰ আন কোনো নাই মই ঈশ্বৰ মোৰ তুল্য কোনো নাই শেষত ঘটিবলগীয়া কথা আদিৰ পৰা ঘোষণা কৰোঁতা মোৰ সকলো কল্পনা থিৰে থাকিব আৰু মোৰ সকলো বাঞ্ছা সিদ্ধ কৰিম I am God and there is none other. There is none like me, declaring the end from the beginning. My counsel shall stand and I will do all my pleasure. Isore declare korise je moi ishor hoy ar mur tuilo kono nai aru ji ahibologia ghotona boli koise hekhok boli koise jitu hekhot ghotibologia ghotona tak moi adite declare ba ghokhona koribo paru praise the lord only god can tell the future in advance accurately ami janu je matro ishore he ভৱিষ্যতৰ কথাখিনি আগতীয়াকৈ একদম একুৰেটলি ঘোষণা কৰিব পাৰে প্ৰফেচাই কৰিব পাৰে এণ্ড দ্য গড অফ দ্য বাইবল ইজ দ্য লিভিং গড আমি যিজন ঈশ্বৰক বাইবেলত দেখা পাইছোঁ আৰু সেইজন ঈশ্বৰ জীৱন্ত ঈশ্বৰ হয় আৰু তেওঁ কৈছে যে স্বৰ্গ আৰু পৃথিৱী গুচি যাব কিন্তু মোৰ বাক্য কেতিয়াও লুপ্ত নহ'ব প্ৰাইছ দ্য লৰ্ড হাললুইয়া মেথিউ 24:35 যেতিয়া আমি পঢ়িম তাত কৈছে যীশুৱে যে পৃথিৱী আৰু স্বৰ্গ বুলি কৈছে আঁতৰি যাব পাৰে বা গুচি যাব কিন্তু মোৰ বাক্য চিৰকাললৈকে থাকিব আমেন So in the Bible, আমি যদি বাইবেলত চাওঁ তেতিয়াহ'লে যীশুখ্ৰীষ্ট যে পৃথিৱীলৈ প্ৰথমবাৰ আহিব আমি জানো পৃথিৱীত প্ৰভু যীশুখ্ৰীষ্ট আহিলে আৰু গুচি গ'ল আৰু তেওঁ অহাৰ আগতে 109 প্ৰফেচি কৰা হৈছে আহিবলগীয়া মাছায়াৰ ওপৰত 109 প্ৰফেচি হেজ বিন প্ৰফেচাইড বুলি কোৱা হৈছে যে এজন মছিহা পৃথিৱীলৈ আহি আছে আৰু সেই সকলো বুলি কৈছে এভৰি ছিংগল প্ৰফেচি 109 109 প্ৰফেচি যীশুখ্ৰীষ্টৰ জীৱনত কমপ্লিটলি ফুলফিল হৈছে আমেন Praise the Lord. Aru, for example, ami dutaman example sam. Almost pray 800 bosor agote prophet Isaiah Jisu Christor jonmo je ejoni kuarir gorpot hobo e kotha kra teo declare korisile by the Holy Spirit, pobitro atmar joriote. Aru tat eneke likha ase Isaiah 7:14 teo prophet Isaiah koise je ehetuke prabhue nije tumalukok ek sin dibo sua juboti joni gorbhoboti hoy eti putro prohob koribo আৰু তেওঁৰ নাম ইমানুৱেল হ'ব ঈশ্বৰ আমাৰ লগত আমেন হাললুইয়া আৰু এই কথাষাৰেই বুলি কৈছে যেতিয়া যীশুখ্ৰীষ্টৰ জন্মৰ আগত মৰিয়মৰ ওচৰত যেতিয়া গাব্ৰিয়েল উপস্থিত হৈছিলে আৰু তেওঁ মৰিয়মক কৈছিলে যে হে মহা অনুগ্ৰহ পোৱা কইনা ভয় নকৰিবা বুলি কৈছে কাৰণ ঈশ্বৰ তোমাৰ লগত আছে তুমি এটি পুত্ৰ প্ৰসৱ কৰিবা আৰু তাৰ নাম তুমি যীশু থবা তেওঁ মহান হ'ব ঈশ্বৰৰ পুত্ৰ বুলি প্ৰখ্যাত হ'ব আৰু তেওঁৰ প্ৰভু পৰমেশ্বৰে তেওঁৰ পিতৃৰ দায়ুদৰ সিংহাসন তেওঁক দিব বুলি কৈছে আৰু জাকুবৰ বংশ তেওঁৰ বংশত সদাকাললৈকে তেওঁ ৰাজত্ব কৰিব আৰু তাৰ ৰাজ্য কেতিয়াও শেষ নহ'ব আৰু এই কথাষাৰ গাব্ৰিয়েলে যেতিয়া মৰিয়মক ডিক্লেয়াৰ কৰিছিলে এইখিনি কথাকে যীশুৱে 800 ইয়াৰ্চ আগত এনেকুৱাকৈ কৈছে তেওঁ কৈছে যে যীশুৱে যদি আমি 9:6-7 পঢ়িম তাত কৈছে কিয়নো আমালৈ এটি ল'ৰা জন্মিল আমাক এটি পুত্ৰ দান কৰা হ'ল আৰু তেওঁৰ কান্ধত শাসনভাৰ অৰ্পিত হ'ব আৰু তেওঁ আশ্চৰ্য মন্ত্ৰী পৰাক্ৰমী ঈশ্বৰ অনন্ত কাল স্থায়ী পিতৃ আৰু শান্তিৰাজ নামেৰে প্ৰখ্যাত হ'ব প্ৰাইজ দ্য লৰ্ড হাললুইয়া দেন 700 ইয়াৰ্চ আগত যীশুখ্ৰীষ্টৰ জন্মৰ 700 বছৰ আগতে প্ৰফেট মিখা আৰু মিখাই প্ৰফেচাই কৰিছিলে যে আমি যেতিয়া মিখা 5 অধ্যায় পঢ়িম আৰু তাত গোটেই চাপ্টাৰটোতে একচুৱেলি তাত লিখা আছে যে অভিহক্তাজনাৰ আগমনৰ কাহিনী হয়নে অৰ্থাৎ আহিবলগীয়া পৃথিৱীত আহিবলগীয়া মছিহা এনইণ্টেড ওৱান তেওঁৰ কথা লিখা হৈছে আৰু দুই পদত তেওঁ কৈছে যে তেওঁ বৈতলেহেমত জন্মগ্ৰহণ কৰিব হাললুইয়া চ যীশুখ্ৰীষ্টৰ বিষয়ে চক তেওঁ জন্ম হোৱা নাই 700 বছৰ আগত প্ৰফেট মিখাই পবিত্ৰ আত্মাৰ জৰিয়তে কৈছে যে যিজন মছিহা পৃথিৱীত আহিব তেওঁৰ জন্ম বৈতলেহেম নগৰত হ'ব হাললুইয়া আৰু যদি আমি ইণ্টাৰেষ্টিংলি আমি চাওঁ যেতিয়া যীশুৰ জন্মৰ সময় হৈছিলে অৰ্থাৎ মৰিয়ম যেতিয়া পবিত্ৰ আত্মাৰ জৰিয়তে গৰ্ভৱতী হৈছিলে কাৰণ মৰিয়মে গাব্ৰিয়েলক কৈছিলে যে এই কথাবিলাক কেনেকৈ হ'ব পাৰে কাৰণ মইতো এতিয়ালৈকে পুৰুষৰ মুখ দেখা নাই আৰু তেতিয়া গাব্ৰিয়েল দুটে তেওঁ কৈছে যে পবিত্ৰ আত্মা তোমাৰ ওপৰলৈ আহিব আৰু সৰ্বোপৰি ঈশ্বৰ শক্তিয়ে তোমাক ছাঁ দি ধৰিব বুলি কৈছে হাললুইয়া আৰু যেতিয়া মৰিয়মে ক'লে যে প্ৰভুৰ যি বেটী মই
আপুনি কোৱাৰ দৰে মোৰ জীৱনত হওক আৰু তেতিয়া তেওঁ পবিত্ৰ আত্মাৰে গৰ্ভৱতী হ'ল আৰু আমি গম পাইছিলোঁ যোছেফে এৰি দিবলৈ মন গৈছিলে কাৰণ তেওঁ ভাবিছিলে এইটো কেনেকুৱা হ'ব তেওঁ চাগে পাপ কৰিছে আৰু তেতিয়া আকৌ স্বৰ্গৰ দূতে তেওঁক দৰ্শন দি ক'লে হে যোছেফ বুলি কৈছে ভয় নকৰিবা তোমাৰ হ'বলগীয়া ভাৰ্যা মৰিয়ম বুলি কৈছে পবিত্ৰ আত্মাৰ জৰিয়তে গৰ্ভৱতী হৈছে আৰু তেতিয়া যেতিয়া তেওঁলোকে গৰ্ভৱতীৰ মেবি ডেলিভাৰী সময় হৈছিলে অলমষ্ট তেওঁবিলাকৰ মেবি 9 মান্থছ কমপ্লিট হৈছিলে আৰু এই সময়ছোৱাত মৰিয়ম নাচৰতত আছিলে একচুৱেলি আৰু নাচৰতত তেওঁৰ যদি তাত তেওঁৰ জন্ম হ'বলগীয়া হ'লহেঁতেন এনেকুৱা এটা পইণ্ট অফ টাইমত তেওঁ তাত আছিলে আৰু এইটো সময়তে আগষ্ট কৈশৰৰ হুকুম আহিলে যে এটা নাম লিখাবৰ কাৰণে বুলি কৈছে সকলো পৃথিৱীৰ বুলি কৈছে মানে পিয়ল কৰিবৰ কাৰণে তেওঁবিলাকক যাবলৈ কোৱা হ'ল নিজ ঠাইলৈ বুলি কৈছে আৰু তেতিয়া মৰিয়মে বুলি কৈছে এবাউট টু এইটো অৱস্থাত আমি যদি চাওঁ যে তেওঁ কেনেকুৱা কেনেকুৱা ফিল কৰিব পাৰে আৰু আমি গম পাইছোঁ এইটো ওচৰ নাছিলে নাচৰতীয় একচুৱেলি গালিল প্ৰদেশত আছিলে আৰু আমি বেইটলেহেম একচুৱেলি জিহুদিয়াত জুদিয়াত আছিলে একচুৱেলি আৰু এইটো অলমষ্ট 90 মাইলছ আছিলে বুলি কৈছে 90 মাইলছ এইটো ওচৰ নাছিলে একচুৱেলি আৰু তেওঁলোকে যাত্ৰা কৰিলে হয়তো তেওঁলোকে গৰু গাড়ীত আহিছে বা গাধৰ ওপৰত আহিছে বাট এনি ৱে যে এবাউট টু ডেলিভাৰ অকণমান ডেলিভাৰ হ'বলগীয়া আছে আৰু এইটো সময়ত মৰিয়ম তাৰ পৰা আহিবলগীয়া হৈছে আৰু যেতিয়া তেওঁলোকে আহি পাইছে আৰু আহি পায় বুলি কৈছে ৰাতি বুলি কৈছে তেওঁলোকে আলহী ঘৰ বিচাৰি ফুৰিছে কিন্তু পোৱা নাই বাট ষ্টিল সেইদিনাখনেই বুলি কৈছে যীশুৰ জন্ম হৈছে আৰু কেনেবাকৈ যদি তেওঁ আগষ্ট কৈশৰৰ হুকুম নাহিলেহেঁতেন যীশুৰ জন্ম নাচৰতত হ'লহেঁতেন কিন্তু প্ৰফেট মাইকাই যিটো কথা কৈ থৈছিলে যে সেইজনৰ জন্ম বৈতলেহেম নগৰতেই হ'ব লাগিব হাললুইয়া প্ৰাইজ গড আৰু ঈশ্বৰৰ বাক্য সিদ্ধ হ'বৰ কাৰণেই এনেকুৱা হৈছে চ' আমি চাইছোঁ যে যীশুখ্ৰীষ্ট পৃথিৱীত আহি অহাৰ আগতে মচিহা আহাৰ যি 109টা প্ৰফেচি আছিলে যীশুখ্ৰীষ্টই কমপ্লিটলি ফুলফিল কৰিছে আৰু সেইকাৰণে ঈশ্বৰে কৈছে যে মোৰ বাইকৰ এটা ইকাৰ আৰু আকাৰো লৰচৰ নহ'ব প্ৰাইজ দ্য লৰ্ড আমেন তো এতিয়া এতিয়া যদি আমি চাওঁ যে যীশুখ্ৰীষ্টৰ প্ৰথম আগমন কমপ্লিট হ'ল তেওঁ আহিলে এভৰিথিং ইজ ফিনিছড বাট বাইবেলে আকৌ কৈছে যে যীশুখ্ৰীষ্ট পুনৰবাৰ পৃথিৱীলৈ আহিব ছেকেণ্ড টাইম তো আমি তাকে কৈছোঁ যে ছেকেণ্ড কামিং অফ খ্ৰাইষ্ট আৰু এই ছেকেণ্ড কামিং অফ খ্ৰাইষ্টৰ ওপৰত বাইবেলে কিমানটা প্ৰফেচি কৰিছে যদি আপুনি প্ৰশ্ন কৰে তো মৰ দেন 300 বুলি কৈছে 300ৰ ওপৰত বাইবেলে প্ৰফেচাই কৰিছে বোথ নিউ টেষ্টেমেণ্ট অল্ড টেষ্টেমেণ্ট দুয়োটা টেষ্টেমেণ্টেই মিলি পেলাই 300ৰ ওপৰত যীশুখ্ৰীষ্ট যে পুনৰবাৰ পৃথিৱীলৈ আহিব এই কথাষাৰ প্ৰফেচাই কৰা হৈছে অ'কে চ' আমি অলমষ্ট অল খ্ৰীষ্টিয়ানেই যীশুখ্ৰীষ্টৰ ছেকেণ্ড কামিং বিলিভ কৰোঁ একচুৱেলি বাট বিকজ অফ দ্য লেক অফ প্ৰপাৰ নলেজ আমাৰ যিহেতু ছেকেণ্ড কামিং অফ খ্ৰাইষ্ট যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমনৰ ওপৰত এটা প্ৰপাৰ কনচেপ্ট নাই আৰু সেইকাৰণে আমি কেতিয়াবা কনফিউজ হওঁ একচুৱেলি ইটছ এ ভেৰি ইম্পৰ্টেণ্ট ছাবজেক্ট আমাৰ ইটাৰ্নিটিৰ লগত একচুৱেলি আমাৰ অনন্ত জীৱনৰ লগত ই জড়িত হৈ আছে ভেৰি ইম্পৰ্টেণ্ট আৰু সেইকাৰণে আই এম ট্ৰাইং টু একচুৱেলি ময়ো বিলিভ কৰোঁ যে এটা ছলিড ফাউণ্ডেশ্যন যাতে আমাৰ ওচৰত আহে আৰু তাকে আমি ট্ৰাই কৰি আছোঁ হাললুইয়া যেতিয়া এই বাইকো আপোনাৰ ওচৰত আহিছে উই আৰ ডুইং ইট ফৰ নাথিং একচুৱেলি ইটছ এ ছাৰ্ভিচ টু গড এইটো আমি ঈশ্বৰৰ ছাৰ্ভিচৰ কাৰণে কৰিছোঁ ঈশ্বৰৰ লোকবিলাকে যাতে আণ্ডাৰষ্টেণ্ড কৰে আৰু এই টপিকত আমি অকণমান ক্লিয়াৰ হ'ব কাৰণে ময়ো স্পেণ্ড কৰিছোঁ টাইম আমি স্পেণ্ড কৰিবলগীয়া হৈছে সময় টকা পইচা কাৰণ তেনেকুৱা ধৰণৰ কিতাপ তেনেকুৱা ধৰণৰ কমেণ্ট্ৰি আমি কিনিবলগীয়া হৈছে উই ষ্টাডিড বাই দ্য গ্ৰেছ অফ গড ঈশ্বৰৰ অনুগ্ৰহৰ জৰিয়তে এণ্ড আই বিলিভ ডেট গড হেজ ক্লিয়াৰ দিছ টপিক টু মি ঈশ্বৰে এইটো কনচেপ্ট মোক ক্লিয়াৰ কৰিছে আৰু সেইকাৰণে এই টপিকটো মই আপোনাৰ ওচৰত লৈ আহিছোঁ চ' আপুনি মই আপোনাক জাষ্ট ছাজেষ্ট কৰিম ৰিকুৱেষ্ট কৰিম যে আপুনি টিল এণ্ড এইটো মেছেজ আপুনি শুনিব একচুৱেলি বিকজ ই আপোনাক সহায় কৰিব টু আণ্ডাৰষ্টেণ্ড দ্য এণ্ড টাইম চিটুৱেশ্যন যে কি হ'বলগীয়া আছে দ্বিতীয় আগমন মানে প্ৰকৃততে কি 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 ঘটনা ঘটিব পাৰে চ' লেটছ গ' টু দ্য ডায়েগ্ৰাম মই এটা ডায়েগ্ৰাম আপোনালোকক প্লেচ কৰি আছোঁ আৰু এই ডায়েগ্ৰামটো আমি যেতিয়া দেখুৱাইছোঁ তাত আমি প্ৰথমে উল্লেখ কৰিছোঁ যে যীশুখ্ৰীষ্টৰ ৰেজাৰেকশ্যনৰ পৰা আমি আৰম্ভ কৰিছোঁ একচুৱেলি কাৰণ আমি অলৰেডি জানো এইবিলাক হৈ গ'ল বাট যীশুখ্ৰীষ্টৰ পুনৰ থান আৰু তাৰ কাহিনী আমি বহুত পাইছোঁ বাইবলত একচুৱেলি অল দ্য গছপেল তাক ৰেকৰ্ড কৰিছে তথাপিও আমি চিম্পলি লুক 24:1-9 লুকে লিখা হ'ব বাৰ্তা 24:1 পৰা যদি আমি 9 পদ পঢ়োঁ জোহানে লিখা 20:9 পঢ়োঁ তো তাত যীশুখ্ৰীষ্টৰ পুনৰুত্থানৰ কথাবিলাক অতি স্পষ্টকৈ উল্লেখ আছে আৰু যেতিয়া যীশুখ্ৰীষ্টৰ পুনৰুত্থান হ'ল আৰু লগে লগে তেওঁ স্বৰ্গলৈ যোৱা নাছিলে বাইবেলে ৰেকৰ্ড কৰিছে কাৰণ পাচনি কৰ্ম 1:3 কৈছে দুকুৰি দিনলৈকে বুলি কৈছে যীশুখ্ৰীষ্ট পৃথিৱীত আছিলে আৰু তেওঁৰ শিষ্যবিলাকক আৰু বিভিন্ন তেওঁৰ বিশ্বাসীবিলাকক দেখা দি আছিলে আৰু অলমষ্ট বুলি কৈছে অতি কমেও 500 মানুহক যীশুৱে 40 দিনলৈকে পৃথিৱীত দেখা দি আছিল দেন পুনৰুত্থানৰ পিছত যীশুখ্ৰীষ্ট পৃথিৱী 40 দিন থকাৰ পিছত তেওঁ
স্বৰ্গৰোহণ হ'ল আৰু এই কথাটো আমি এক পাচনি কৰ্ম এক অধ্যায় নৰ পৰা বাৰ পদলৈকে আমি পঢ়িলে গম পাম কাৰণ এক যেতিয়া তেওঁ এক অধ্যায়ত লাষ্ট সময়ত একচুৱেলি তেওঁৰ শিষ্যবিলাকৰ লগত তেওঁ জৈতুন পৰ্বতত আছিলে আৰু তেতিয়া তেওঁলোকক কৈছে যে তোমালোকে জেৰুচালেম এৰিপ্লাই নাযাবা কিন্তু পিতৃৰ পৰা যি প্ৰতিজ্ঞা মোৰ পৰা শুনিলা তাৰ কাৰণে অপেক্ষা কৰা কাৰণ যেতিয়া পবিত্ৰ আত্মা তোমালোকৰ ওপৰলৈ আহিব তোমালোকে শক্তি পাবা আৰু জেৰুচালেমকে আদি কৰি পৃথিৱীৰ শেষলৈকে মোৰ সাক্ষী হ'বা আৰু এই কথা কৈ থাকোঁতেই বুলি কৈছে আমি যদি নপদত পঢ়োঁ কথা কৈ থাকোঁতেই বুলি কৈছে তেওঁলোকৰ পৰা যীশুক তুলি লৈ যোৱা হ'ল আৰু তেওঁলোকে চাই থাকোঁতে থাকোঁতে তেওঁক মেঘে লৈ ল'লে বুলি কৈছে আৰু দুজন বগা বস্ত্ৰ পিন্ধা ব্যক্তি তেওঁলোকৰ ওচৰত থিয় হৈ পেলাই তেওঁলোকক কৈছে হে গালিল দেশৰ মানুহবিলাক কিয় তোমালোকে আকাশৰ ফালে একেথৰে চাই আছা আৰু তেওঁলোকে কৈছে যে যি যীশুক তোমালোকে তোমালোকৰ মাজৰ পৰা স্বৰ্গলৈ তুলি নিয়া দেখিছা সেই যীশু যেনেকৈ দেখিছা তেনেকৈ আকৌ নামি আহিব বুলি কৈছে প্ৰাইজ এফৰ্ট হাললুইয়া তো আমি কৈছোঁ যে ৰেজাৰেকশ্যনৰ পিছত আমি এচেনশ্যনত আহিছোঁ অৰ্থাৎ যীশুখ্ৰীষ্টৰ স্বৰ্গৰোহণ আৰু তাৰপিছত তিনি নম্বৰ যিটো আমি ইভেণ্ট ইয়াত ড্ৰ কৰিছোঁ আপোনালোকে দেখি আছে এটা ৰাউণ্ড আপোনালোকে দেখিছে তাত আমি দ্য চাৰ্চ এইজ বুলি লিখিছোঁ চাৰ্চ এইজ মানে মণ্ডলীৰ সময় আৰু এইটো আমাৰ সময় হয় যিটো সময়ত আজি আমি আছোঁ এইটো সময়ত আমি চলি আছোঁ আৰু এই সকলো এই চাৰ্চ এইজটো বুলি কৈছে এক্স পাচনি কৰ্ম দুই অধ্যায়ত আৰম্ভ হৈছে আৰু ই ৰেভেলেশ্যন তিনিলৈকে চলিব ৰেভেলেশ্যন প্ৰকাশিত বাক্য তিনি অধ্যায়লৈকে চলি যাব আৰু তাৰপিছত চাৰ্চ এইজৰ পিছত ৰেপচাৰ অফ দ্য চাৰ্চ আহিব মণ্ডলীক উঠাই লৈ যোৱা হ'ব কইনাৰূপী মণ্ডলীক উঠোৱা হ'ব আৰু এই কথাষাৰ আমি প্ৰথম থিচলকীয়া চাৰি অধ্যায় চৈধ্যৰ পৰা ওঠৰ পদ প্ৰথম কৰন্থীয়া পোন্ধৰ অধ্যায় পঞ্চাছৰ পৰা আঠাৱন পদ আৰু এই স্ক্ৰিপ্টাৰবিলাক আমি যদি চাওঁ তেতিয়াহ'লে ৰেপচাৰৰ কনচেপ্ট আমি ইয়াৰ পৰা পাব পাৰোঁ দেন পাঁচ নম্বৰ যিটো ইঞ্চিডেণ্ট পাঁচ নম্বৰ ইঞ্চিডেণ্টটো হৈছে ছেভেন ইয়েৰ গ্ৰেট ট্ৰেবুলেশ্যন আমি লিখিছোঁ সাত বছৰ মহাক্লেশৰ সময় আৰু এই সময়টোৰ মণ্ডলী ৰেপচাৰ হোৱাৰ পিছত হ'ব অ'কে ৰেভেলেশ্যন ছিক্স টু এইটিন প্ৰকাশিত বাক্য ছয় অধ্যায়ৰ পৰা ওঠৰ অধ্যায়লৈকে এই ঘটনাসমূহ বৰ্ণনা কৰা হৈছে দেন আমি যদি ছয় নম্বৰ ইভেণ্টটোত যাওঁ তেতিয়াহ'লে তাত ছেকেণ্ড কামিং অফ খ্ৰাইষ্ট বুলি আমি লিখিছোঁ অৰ্থাৎ যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমন আৰু ইয়াক ৰেভেলেশ্যন নাইনটিন প্ৰকাশিত বাক্য ঊনৈছ অধ্যায় এঘাৰৰ পৰা ষোল্ল পদ যেতিয়া আমি পঢ়িম তাৰ বিষয়ে তাত লিখা আছে আৰু যীশুখ্ৰীষ্ট যেতিয়া দ্বিতীয়বাৰ মেঘৰথত যেতিয়া তেওঁ আহিব আৰু পৃথিৱীৰ সকলো মানুহে যেতিয়া তেওঁক দেখিব তাৰ ঠিক পিছতে বুলি কৈছে পৃথিৱীত এটা যুদ্ধ হ'ব আৰু তাক বেটেল অৱ আৰ্মাগেডেন বুলি আমি কৈছোঁ অৰ্থাৎ হিৰ্মগেডেনত এটা যুদ্ধ হ'ব আৰু এই যুদ্ধটোত কি হ'ব বুলি কৈছে ইজৰাইলক শেষ কৰিবৰ কাৰণে পৃথিৱীৰ সকলো জাতি আৰু দেশবিলাকে একগোট হ'ব আৰু যেনেকৈ জখৰায়া ভাৰাবাদীয়ে প্ৰফেচাই কৰিছিলে যে সেই জেৰুচালেমক বচাবৰ কাৰণে প্ৰভু যীশু নিজেই নামি আহিব আৰু সেইদিনাখন ৰেভেলেশ্যনেও কৈছে যে যীশুখ্ৰীষ্ট নামি আহিব আৰু সেই যুদ্ধ বুলি কৈছে অৰ্থাৎ এণ্টিক্ৰাইষ্ট আৰু পৃথিৱীৰ গোটেই সৈন্যবিলাকৰ পৰা ইজৰাইলক তেওঁ বচাব গতিকে যীশু যুদ্ধ কৰিব এনেকুৱাটো নহয় কিন্তু তেওঁ মুখৰ বাইকৰ পৰা তেওঁলোকক সংহাৰ কৰিব বুলি বাইকৈ কৈছে আৰু তাক বেটেল অৱ আৰ্মাগেডন বুলি কোৱা হৈছে অ'কে ৰেভেলেশ্যন ছিক্সটিন প্ৰকাশিত বাক্য ষোল্ল অধ্যায় হয় ছয় পদত এই আৰ্মাগেডন শব্দটো উল্লেখ আছে দেন ঊনৈছ অধ্যায় ঊনৈছ পদত যেতিয়া আমি চাওঁ তেতিয়াহ'লে এই যুদ্ধটোৰ বৰ্ণনা আছে তাত অ'কে দেন আঠ নম্বৰ যিটো ইঞ্চিডেণ্ট হ'ব আঠ নম্বৰ ঘটনা যেতিয়া ঘটিব জাজমেণ্ট অৱ দ্য নেশ্যনছ জাতিবিলাকৰ ন্যায় বিচাৰ হ'ব বুলি কৈছে অ'কে জাজমেণ্টৰ বিষয়ে আমি পিছত আলোচনা কৰিম কাৰণ তিনিটা ধৰণৰ জাজমেণ্ট হ'ব এটা হৈছে কাৰণ পৌলে কৈছে যে আমি প্ৰত্যেকেই দ্বিতীয় কৰন্থীয়া পাঁচ অধ্যায় দহ পদত যে খ্ৰীষ্টৰ সুধৰ আসনত থিয় হ'ব লাগিব আৰু যিটো খ্ৰীষ্টৰ সুধৰ আসনত যেতিয়া আমি থিয় হ'ম সেইটো আমি কনডেম হ'ব কাৰণে নহয় একচুৱেলি আমাক নৰক পঠিয়াবৰ কাৰণে নহয় বাট আমাৰ কামৰ প্ৰতিফল দিবৰ কাৰণে অৰ্থাৎ ৰিৱাৰ্ড পাবৰ কাৰণে অ'কে ডেটছ আনাডাৰ টপিক বাট মই জাষ্ট ক'বলৈ ট্ৰাই কৰিছোঁ দেন জাতিবিলাকৰ যিটো জাজমেণ্ট হ'ব এই জাতিবিলাকৰ জাজমেণ্ট যেতিয়া পৃথিৱীত যিবিলাক জাতি থাকিব আৰু ইজৰাইলক তেওঁলোকে যেনেকুৱা ব্যৱহাৰ দিছে ইজৰাইল দেশখনক আৰু তাৰ ভিত্তিত ঈশ্বৰে এই জাতিবিলাকক ন্যায় কৰিব একচুৱেলি দেন আমি পিছত গম পাম আৰু এটা জাজমেণ্ট আছে তো দেন মিলেনিয়েল ৰেইন এক হাজাৰ বছৰ মিলেনিয়েল ৰেইন আৰু এই মিলেনিয়েল শব্দটোৰ একচুৱেলি অৰিজিনেল অৰ্থটো হৈছে এক হাজাৰ বছৰ বুলি কৈছে অ'কে এক হাজাৰ বছৰ খ্ৰীষ্টই পৃথিৱীত ৰাজত্ব কৰিব ডেটছ দ্য নাম্বাৰ নাইন ইভেণ্ট আৰু যেতিয়া বুলি কৈছে নাম্বাৰ নাইন ইভেণ্টটোৰ পিছত আমি দহ নম্বৰ ইভেণ্টটো দেখুৱাইছোঁ লেক অফ ফায়াৰ অ'কে আৰু এক হাজাৰ বছৰৰ বিষয়ে যদি আপুনি পঢ়িবলৈ ইচ্ছা কৰে প্ৰকাশিত বাক্য বিছ অধ্যায় আপুনি অধ্যয়ন কৰিলে তাৰ বিষয়ে বুজি পাব তাৰপিছত লেক অফ ফায়াৰ বুলি কৈছে অগ্নিৰ সৰুবৰ আৰু ইয়াক ৰেভেলেশ্যন প্ৰকাশিত বাক্য ঊনৈছ অধ্যায় বিছ পদে কৈছে আৰু বিছ অধ্যায় দহ পদত ইয়াৰ উল্লেখ আছে তো যেতিয়া আৰ্মাগেডনৰ যুদ্ধ হ'ব তাত ফলছ প্ৰফিট মানে মিছা ভৱিষ্যত বক্তাক আৰু এণ্টিক্ৰাইষ্টক ঈশ্বৰে সেই লেক অফ ফায়াৰত পেলাব বুলি কৈছে আৰু তাৰপিছত যেতিয়া এক হাজাৰ বছৰ ৰাজত্বৰ
শেষ হ'ব বুলি কৈছে। তাৰপিছত ছয়তানক ঈশ্বৰে সেই অগ্নিৰ সৰুবোৰত সদায় দিনৰ কাৰণে পেলাই দিব। অ'কে, দেন তাৰপিছৰ ইভেণ্টটো 11 নম্বৰ ইভেণ্টটো আমি দেখিছোঁ, গ্ৰেট হোৱাইট থ্ৰন জাজমেণ্ট বুলি কোৱা হৈছে, বগা সিঙাখনৰ শুদ্ধ বিচাৰ বুলি কৈছে। আৰু এই শুদ্ধ বিচাৰটো পৃথিৱী সৃষ্টি হোৱাৰ পৰা শেষ হোৱালৈকে যিমানে ঈশ্বৰৰ বিৰুদ্ধে তেওঁলোকে গৈছিলে, ছয়তানক ফ'ল' কৰিছিলে, আৰু তেওঁবিলাকৰ বিচাৰ হ'ব। আৰু তাৰপিছতেই সদায় দিনৰ কাৰণে সেই অগ্নিৰ সৰুবোৰত পেলাই দিয়া হ'ব। দেন আৰু এই ঘটনাটো আমি ৰেভেলেশ্যন 20 প্ৰকাশিত বাক্য 20:11-15 পদত আমি অধ্যয়ন কৰিলে আমি পাই যাম। 12 নম্বৰ ইনচিডেণ্টটো আমি উল্লেখ কৰিছোঁ, দিছ ইজ আৱাৰ লাষ্ট আমাৰ ডায়েগ্ৰামত, আৰু এইটো কৈছে নিউ হেভেন এণ্ড নিউ আৰ্থ, স্বৰ্গৰ পৰা ওপৰৰ পৰা বুলি কৈছে নতুন স্বৰ্গ আৰু নতুন পৃথিৱী আহি ঠাইত বুলি কৈছে পৃথিৱীত নামি আহিব। আৰু ইয়াক ৰেভেলেশ্যন 21 প্ৰকাশিত বাক্য 21:22 অধ্যায় ইয়াক এক্সপ্লেইন কৰিছে। চ' দিছ আৰ দ্য চিষ্টেমেটিক, আমি ঘটনাটো যদি আমি চাওঁ তেতিয়াহ'লে ই আমাক সহায় কৰিব যে আমি কেনেকৈ ছেকেণ্ড কামিং অফ ক্ৰাইষ্ট বুজি পাম। চ' আজি আমি চাৰ্চ এইজত আছোঁ, আজি আমি যিটো সময়ত আছোঁ এইটো চাৰ্চ এইজ বুলি কোৱা হৈছে। আৰু নেক্সট ইভেণ্ট যিটো পৃথিৱীত ঘটিবলগীয়া আছে, ইট ইজ দ্য ৰেপচাৰ অফ দ্য চাৰ্চ, অৰ্থাৎ মণ্ডলীক যীশুখ্ৰীষ্টই ইয়াক উঠাই লৈ যাব বুলি কৈছে। অ'কে, তো আমি কৈছোঁ যে যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমনৰ বিষয়ে ভৱিষ্যত বক্তাসকলে, প্ৰফেটসকলে মেবি মৰ দেন 300 টাইমছত তেওঁলোকে প্ৰফেচাই কৰিছে। যীশুখ্ৰীষ্টৰ যিটো দ্বিতীয় আগমন হ'ব এইটো এটাই হয়, কিন্তু তাত দুটা ফেজ আছে। প্লিজ ৰিমেম্বাৰ, আমি মনত ৰাখিম যে যীশুখ্ৰীষ্টৰ আগমন এবাৰ, এইটো যিটো ফিজিকেল এপিয়াৰেঞ্চ এবাৰ হ'ব, কিন্তু তাত দুটা ফেজ, দুটা প্ৰকাৰ জড়িত হৈ আছে। তো তাৰ প্ৰথম ফেজটো কি হয় যদি আপুনি প্ৰশ্ন কৰে, ৰেপচাৰ অৱ দ্য চাৰ্চ, মণ্ডলীক পৃথিৱীৰ পৰা উঠাই লৈ যোৱা। দেন দ্বিতীয়টো হৈছে গ্লৰিয়াছ এপিয়াৰিং অফ ক্ৰাইষ্ট, মানে মহাপ্ৰতাপৰে যীশুখ্ৰীষ্ট এই পৃথিৱীত প্ৰকাশিত হ'ব আৰু তেতিয়া সকলো মানুহে তেওঁক দেখা পাব। অ'কে, চ' ডেট শ্বুড বি। তো আজি আমি যদি চাওঁ যে কেতিয়াবা আমি বিকজ অফ দ্য লেক অফ আণ্ডাৰষ্টেণ্ডিং, আমি যেতিয়া বুজি নাপাওঁ সেইকাৰণে আমি কনফিউজ হওঁ, একচুৱেলি কোনটো কথা ৰেপচাৰৰ কথা কৈছে, কোনটো কথাই একচুৱেলি আমাক যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমনৰ কথা কৈছে। আৰু আমি যেতিয়া মঠিউ 24:25 পঢ়োঁ আমি অল কনফিউজ হৈ যাওঁ একচুৱেলি। চ' মই আজি আপোনাক অকণমান সহায় কৰিম, ট্ৰাই কৰিম আপোনাক সহায় কৰিবৰ কাৰণে যে ইয়াক একজেক্টলি বুজি পাবৰ কাৰণে, কাৰণ মোকো বহুত সময় লাগিছে ইয়াক, ইয়াক ষ্টাডি কৰিবলগীয়া হৈছে। এণ্ড আই বিলিভ, মই বিলিভ কৰোঁ যে মই আপোনাক অকণমান সহায় কৰিব পাৰিম আজি। অ'কে, তো এই দুয়োটা ঘটনাই যে একে ঘটনা নহয়, তাৰ মই পাঁচটা ডিফাৰেঞ্চ আপোনালোকক দেখুৱাইছোঁ। অ'কে, ফাইভ, মই এটলিষ্ট আপোনাক 15টা ডিফাৰেঞ্চ দিব পাৰোঁ, বাট ফাইভ ইজ ইনাফ একচুৱেলি, পাঁচটাই যাতে। নম্বৰ ওৱান, ৰেপচাৰ অৱ দ্য চাৰ্চ বুলি কৈছে, যেতিয়া ৰেপচাৰ হ'ব অৰ্থাৎ যীশুখ্ৰীষ্ট যেতিয়া তেওঁৰ মণ্ডলীক উঠাবলৈ নিবলৈ আহিব, আৰু তেতিয়া বুলি কৈছে জাষ্ট বিলিভাৰ্ছসকলহে, খ্ৰীষ্টত বিশ্বাসীসকলহে এই পৃথিৱীৰ পৰা উঠি যাব একচুৱেলি। কিন্তু যেতিয়া যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমন বুলি কৈছে, তেওঁ মহাপ্ৰতাপৰে নামিব বুলি কৈছে, দেন ক্ৰাইষ্ট কামছ উইথ হিজ চেইণ্ট টু দ্য আৰ্থ বুলি কৈছে, তেতিয়া খ্ৰীষ্টই নিজৰ বিশ্বাসীসকলৰ সৈতে নামিব। চি দ্য ডিফাৰেঞ্চ, আমি কৈছোঁ যে ৰেপচাৰত যীশুখ্ৰীষ্টই তেওঁৰ বিশ্বাসীসকলক তেওঁৰ পিতৃৰ ঘৰলৈ উঠাই লৈ যাব, যে যিটো তেওঁ জোহনে লিখা 14:1-3 পদত কৈছে, মোৰ পিতৃৰ ঘৰত অনেক ঠাই আছে আৰু যেতিয়া যুগুত হ'ব মই তোমালোকক নিবলৈ আহিম। দেট ইজ দ্য ৰেপচাৰ একচুৱেলি। বাট যেতিয়া তেওঁ পুনৰবাৰ বুলি কৈছে মহাপ্ৰতাপেৰে আহিব, তেতিয়া তেওঁৰ বিশ্বাসীবিলাকক, কাৰণ বাইবেলে কৈছে তেওঁৰ ছেইণ্টৰ লগত তেওঁ পুনৰ বুলি কৈছে নামি আহিব। চ' ইয়াক আমি ক'ত পাওঁ বুলি কৈছে, ৰেভেলেশ্যন 19:11-16 প্ৰকাশিত বাক্য 19:11-16 পদ, আৰু তেওঁৰ চাৰ্চক ৰেপচাৰ কৰাটো আমি তাত অলৰেডি পাইছোঁ। অ'কে, নম্বৰ টু, ন' ফিজিকেল জাজমেণ্ট বাই ক্ৰাইষ্ট অন আৰ্থ বুলি কোৱা হৈছে, অৰ্থাৎ ৰেপচাৰৰ সময়ত মণ্ডলীক পৃথিৱীৰ পৰা উঠোৱাৰ সময়ত পৃথিৱীৰ মানুহবিলাকক কোনো ধৰণৰ জাজমেণ্ট কৰা নহ'ব একচুৱেলি। বাট যেতিয়া যীশুখ্ৰীষ্ট দ্বিতীয়বাৰ মহাপ্ৰতাপেৰে পৃথিৱীত আহিব, তেতিয়া ক্ৰাইষ্ট উইল জাজ দ্য নেশ্যনছ বুলি কৈছে, অৰ্থাৎ পৃথিৱীত যিবিলাক দেশ থাকি যাব আৰু তেওঁলোকে ইজৰাইলক ইমান অত্যাচাৰ কৰাৰ কাৰণে তেওঁলোকৰ ট্ৰিটমেণ্টৰ ভিত্তিত এই জাতিবিলাকক বা দেশবিলাকক ন্যায় বিচাৰ কৰা হ'ব, সুদ বিচাৰ কৰা হ'ব। আৰু এই কথাটো মঠিয়ে লিখা 25:31-46 পদত উল্লেখ আছে, আমি যেতিয়া ষ্টাডি কৰিম আমি বুজি পাম। নম্বৰ থ্ৰী, চাৰ্চ উইল বি টেকেন আপ টু হেভেন বুলি কোৱা হৈছে, অৰ্থাৎ মণ্ডলীক পৃথিৱীত বিশ্বাসীসকলক, অৰ্থাৎ মণ্ডলী মানে খ্ৰীষ্টৰ বিশ্বাসীসকল, তেওঁৰ কইনা বুলি আমি কৈছোঁ, মণ্ডলীক পৃথিৱীৰ পৰা স্বৰ্গলৈ তুলি নিয়া হ'ব। অ'কে, ডেট জন 14:1-3 আৰু প্ৰথম থিছলনকীয়া 4:16 পদত আমি কথাষাৰ পাওঁ। বাট যেতিয়া যীশুখ্ৰীষ্ট মহাপ্ৰতাপেৰে আহিব পৃথিৱীত, ডেট খ্ৰীষ্টই, ক্ৰাইষ্ট উইল ছেট হিজ কিংডম অন আৰ্থ বুলি কৈছে, তেওঁ নিজৰ
kingdom ei prithibit sthapon koribo actually okay that's third number difference sari number rapture can happen anytime boli kase any moment and it has no sign actually okay mondoli rapture jehetu ami church ejot asu e ji kono homot ghotibo pare aru yar kono dhoronor sin nai actually okay but jisu christor jeta te mahapratapor agamon ghotibo e okosmate nokhotibo boli kase okay ই আপ এটলিষ্ট তাৰ চিনবিলাক আছে আমি যদি মঠিয়া লিখা চৌব্বিছৰ পৰা চৌব্বিছ অধ্যায় চাৰিৰ পৰা যদি চৌব্বিছ পদলৈকে পাঠ পঢ়োঁ তেতিয়াহ'লে তাত সেই চিনবিলাকৰ কথা আছে ভূমিকম্প যুদ্ধ এভ্ৰিথিংছ বুলি কৈছে তাত ডেছক্ৰাইব কৰিছে আৰু তাত কৈছে যে এটলিষ্ট যিটো ছেভেন ইয়েৰ ট্ৰেভেলেশ্যন একচুৱেলি মহাক্লেশৰ কথা যিটো উল্লেখ আছে মঠিয়া লিখা চৌব্বিছ অধ্যায় একৈছ পদ সেই সাত বছৰ ট্ৰেভেলেশ্যন সময় পূৰ নোহোৱালৈকে যীশুখ্ৰীষ্টৰ গ্ল'ৰিয়াছ এপিয়াৰিং মানে মহাপ্ৰতাপৰ আগমন নঘটিব অ'কে নম্বৰ ফাইভ ৰেপচাৰে বুলি কৈছে বা মণ্ডলীক যেতিয়া পৃথিৱীৰ পৰা উঠোৱা হ'ব ইট উইল এফেক্ট অনলি দ্য বিলিভাৰ্ছ বুলি কৈছে মাত্ৰ বিশ্বাসীসকলকহে ই প্ৰভাৱিত কৰিব এণ্ড অনলি দ্য বিলিভাৰ্ছ কেন চি হিম বুলি কৈছে মাত্ৰ বিশ্বাসীসকলেহে তেওঁক দেখিব প্ৰথম থিচলকীয়া চাৰি অধ্যায় ষোল্ল সূত্ৰ পদ বাট glorious appearing of christ boli kase jetia jesu christo mahapratapore namibo tetia it will affect whole humanity hokolu manob jati ki probhabito koribo boli kase and the whole world will see him physically actually hokolu jati aru hokolu manu jiman prithibit jibit thakibo hokolu jesu christok megrothore rojaru rojar nisnake nami oha dekhibo boli kase ek revelation 17 enege kase suam teo megrothere ahise atai sokue aru jibilake teok bindhile orthat teok omanno korile তেওঁৰ বিৰুদ্ধে গৈছে আৰু তেওঁবিলাকে তেওঁক দেখিব আৰু পৃথিৱীৰ সকলো ফৈদে তেওঁৰ কাৰণে হিয়া ভুকুৱাব বুলি কৈছে কান্দিব সকলো জাতিয়ে আৰু সকলো মানুহে যীশুখ্ৰীষ্টক দেখা পাব দিছ আৰ দ্য ফাইভ ডিফাৰেঞ্চেছ আৰু এই কথাবিলাক যদি আমি স্ক্ৰিপ্টাৰবিলাক যদি কেয়াৰফুলি অলপ যত্নেৰে যদি আমি ষ্টাডিজ কৰোঁ তেতিয়াহ'লে আমি বুজি পাম যে ৰেপচাৰ অফ দ্য চাৰ্চ এণ্ড দ্য মহাপ্ৰতাপত যীশু পৃথিৱীত নামি অহা এই দুইটা ঘটনা একে সময়ত নঘটিব একচুৱেলি দে আৰ টু ডিফাৰেণ্ট ইভেণ্ট অফ দ্য ছেইম ছেকেণ্ড কামিং অফ ক্ৰাইষ্ট আমি এই কথাটো বুজি পাম অ'কে ডেট মিনছ আমি গম পাইছোঁ যে আমি মেঘৰথত তুলি লৈ যোৱা হ'ম আৰু প্ৰভু যীশুৰ লগত আমি চিৰকাললৈকে থাকিম আৰু ইয়াৰ পৰা নেক্সট ছেশ্যনত আমি আৰু ইয়াৰ ৰিমেইনিং পাৰ্ট আমি আলোচনা কৰিম ছ' আজি মই প্ৰাৰ্থনা কৰি শেষ কৰিবলৈ ইচ্ছা কৰিম হালেলুয়া পিতৃ ঈশ্বৰ আপোনাৰ পবিত্ৰ চৰণত যীশুৰ নামত আহিছোঁ আৰু প্ৰভু আপোনাক ধন্যবাদ কৰাৰ লগতে পবিত্ৰ আত্মাক বহুত বেছি ধন্যবাদ কৰোঁ কাৰণ তুমি আমাৰ লগত আছিলা আৰু তোমাৰ বাইকৰ মিনিষ্ট্ৰী প্ৰভু তুমি আমাৰ মাজলৈ আনিছা প্ৰভু যিমানেই তোমাৰ মাত শুনিব আৰু বাক্য প্ৰভু যিমান দিনলৈকে পৃথিৱীত থাকিব প্ৰভু যিমান বাৰ প্ৰভু তোমাৰ লোকবিলাকে শুনিব তেওঁলোকে প্ৰভু এনইণ্টেড হ'ব প্ৰভু শুনিবৰ কাৰণে তেওঁলোকৰ খা প্ৰভু শুনাৰ যি এনইণ্টিং প্ৰভু তুমি ৰিলিজ কৰিবা এণ্ড দে উইল বি ব্লেছড এভৰি টাইম ফাদাৰ গড দে উইল গেট ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন বাই দ্য হ'লী স্পিৰিট এণ্ড আই স্পীক দ্য এনইণ্টিং অফ দ্য হ'লী স্পিৰিট পবিত্ৰ আত্মাৰ অবিশেষ প্ৰভু এই বাক্যৰ ওপৰত মই ৰিলিজ কৰিছোঁ ইন জিজাছ নেম আই প্ৰে আমেন